আমাৰ গাঁও বামুণ দলনিক প্ৰতিফলিত কৰি উজ্জ্বল টাইগামৰ কথাৰে আকৌ বহাগ আহিব। আকৌ বহাগ আহিব। কুলি কেতেকীয়ে বিনাব, গছ লতাই নতুন সাজ পিন্ধিব, ডালে ডালে কপৌ ফুলিব, দুৰন্ত সপোন জাকে মনত ৰং সানিব, সেউজীয়া আশাবোৰে তজ বজাই নাচিব। ৰূপহীয়ে ধনকাইলৈ বিহুৱান বব। উৰুকাৰ ৰাতি কজলাশালত তেলি চাই লগাম, পথাৰৰ মাহ বাৰীৰ হালধি, দীঘলীয়া বাহনিৰ দীঘলতি মাখিয়তী, ৰঙানৈত সমজুৱাকৈ গৰু গা ধুৱাম। লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা, মাৰ সৰু বাপেৰ সৰু তই হবি বৰ গৰু। বল নৃত্য বাদলহঁতৰ স্ফূৰ্তিৰ সংগ্ৰাম, লাও বেঙেনাৰ টুকুৰাৰে ইজনে সিজনক সম্ভাষণ, নদীত সাঁতুৰি নাদুৰি লৰালিৰ অন্বেষণ। চাটমাৰিডাল ভঁৰালত গুজি, পথাৰত দীঘলতি থৈ এঠা দৈৰ জলপান এবাটি খাই গাঁৱৰ ফুটবল খেললৈ দৌৰিম। সমনীয়াৰ লগত উকিয়াই বিহু এফাকি গাম। ডেকা বুঢ়াই মিলি ফুটবল খেলিব, সম্প্ৰীতিৰ এনাজৰীডাল কটকটীয়া হৈ ৰব। ধনকায়ে ৰূপহীলৈ কপৌ ফুল আনিব, ৰূপহীয়ে হেঁপাহৰ বিহুৱান যাচিব। গধূলি পিতাইৰ তৰাৰ পঘাৰে আইৰ হাতৰ কেঁচা পিঠাৰে গোধনক বিহুৰ ওলগ জনাম। গাঁওবুঢ়াৰ চোতালত প্ৰথম হুঁচৰি জুৰিম। সীমান্তৰ বিহুনাম, ভীষ্মৰ ঢোলৰ চেউ, কেশৱৰ পেপাৰ লহৰ, টিকেদাৰ বাঁহীৰ সুৰত সকলোৱে প্ৰাণ ভৰি নাচিম। গৃহস্থক আশীৰ্বাদ দিম। মূৰৰ চুলি চিঙি চিঙি যাম, আশীৰ্বাদই কৰি কৰি যাম। মূৰৰ চুলি চিঙি চিঙি যাম, আশীৰ্বাদই কৰি কৰি যাম। গৃহস্থই গৃহস্থই কুশলে থাক। দেউতাৰ পদূলিলৈ হেৰুৱা মাধুৰী পুনৰ উভতি আহিব। ঢুলীয়া নাচনীৰে ঠাহ খোৱা ৰঙানৈৰ বিহুখন আকৌ পাতিম। মৌ কুঁৱৰী, সৰু বিহুৱতী, বৰ বিহুৱতীয়ে হেঁপাহ পলুৱাই নাচিব। খুৰী পেহীহঁতৰ টকা বিহুৰ দলবোৰে বিহুনাম জুৰিব। বিহুৰ ৰঙতে আমাৰ বুৱতী ৰঙানৈও নকৈ গাভৰু হ'ব। কুলি কেতেকীয়ে বিনাব, গছ লতাই নতুন সাজ পিন্ধিব, ডালে ডালে কপৌ ফুলিব, দুৰন্ত সপোন জাকে মনত ৰং সানিব, সেউজীয়া আশাবোৰে তজ বজাই নাচিব। ঢোল পেপাৰ মাতত চৌদিশ মুখৰিত হ'ব। আকৌ বহাগ আহিব, আকৌ বহাগ আহিব।